ভাবছিলাম অকল আমি ধান খেতিৰ ওপৰতে নিৰ্ভৰ নহয়, আমাৰ এখন ইমান এখন ডাঙৰ অধিৱেশনৰ কাৰণে, ভকত বান্ধৱৰ ভকত বৈষ্ণৱৰ কাৰণে যিখিনি প্ৰয়োজনীয় সামগ্ৰী আমাৰ দৰকাৰ হ'ব, সেইখিনি অকল ধান খেতিয়েই নহয়, আৰু বিভিন্ন শাক পাচলিৰ পৰা আৰম্ভ কৰি যিমানখিনি আমাৰ প্ৰয়োজনীয় সামগ্ৰী আছে আমাৰ বিভিন্ন জেগাত এনেধৰণে আমি উৎপন্ন কৰি আমি নিজে স্বনিৰ্ভৰশীলভাৱে যাতে আমি অনুষ্ঠানভাগ আগবঢ়াই লৈ যাব পাৰোঁ আৰু আমি ভকত সেৱাত সকলো নিমগ্ন হ'ব পাৰোঁ, সেইটোৱে আমাৰ মহান উদ্দেশ্য। যে শ্ৰীমন্ত শংকৰদেৱ সংঘতীয় কাঞ্চলী শাখাই যে এটা ইতিমধ্যে সেউজ বিপ্লৱ এখন বেনাৰ প্ৰস্তুত হৈছে, যে সেউজ বিপ্লৱ এটা কাৰ্যসূচী গ্ৰহণ কৰিছে, যে আমাৰ আপুনি কোৱাৰ ধৰণে যে আমাৰ এতিয়া যিটো খেতিৰ যিটো অৱস্থা হৈছে, খেতি যে কিছু চন পৰি আছে, যে এনে এটা মানে অৰ্থনৈতিক মানে যুগত অসুবিধাৰ যুগত যে আমি যদি খেতিৰ লগত আমি যদি জড়িত নহওঁ আমি দেশ কেতিয়াও আমি স্বাৱলম্বী হ'ব নোৱাৰিম, সেই ভাবি আমি শ্ৰীমন্ত শংকৰদেৱ সংঘতীয় কাঞ্চলী শাখায়ো যে এটা সেউজ বিপ্লৱৰ দৰে এটা আমি কাৰ্যসূচী গ্ৰহণ কৰিছোঁ, যাতে এই বাৰ্তাটোৱে যাতে সদৌ আমাৰ অসমতে যাতে এটা কৃষিৰ ক্ষেত্ৰত যাতে এটা জাগৰণ সৃষ্টি হয়, আমি শ্ৰীমন্ত শংকৰদেৱ সংঘই তেনেকুৱা ধৰণৰ এটা কৰ্ম আঁচনি গ্ৰহণ কৰিছোঁ, যে অকল বিশেষকৈ ধান খেতিয়েই নহয়, বিভিন্ন ধৰণৰ ৰবি খেতি এনেকুৱা ধৰণৰ ক্ষেত্ৰত আমাৰ ভকতসকলে কিছু কাৰ্যসূচী গ্ৰহণ কৰিছে, আমি শ্ৰীমন্ত শংকৰদেৱ সংঘতীয় কাঞ্চলীকৈ এনেধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ, যাতে এই কাৰ্যসূচীৰ এটা আদৰ্শ যাতে সমগ্ৰ অসমতে এটা ব্যাপ্ত হয় আমি সেই আশা। যোৰহাট জিলা শাখাৰ আতিথ্যত যোৰহাটত অনুষ্ঠিত হ'ব, আমাৰ ইতিমধ্যে স্থান আমাৰ নিৰ্বাচিত হৈছে এই মেলেঙৰ বচাপথাৰ, গতিকে তাত ভকত সেৱাৰ বাবে, কাৰণ শ্ৰীমন্ত শংকৰদেৱ সংঘ এটা ভকতৰ অনুষ্ঠান, ভকত সেৱাই মূল বস্তু, মানুহৰ জীৱনৰ ভকত সেৱাটোৱে হ'ল মূল বস্তু, এই কথা উপলব্ধি কৰিছে আমাৰ ভকতসকলে, আৰু সেই দিশৰ পৰা এই অধিৱেশনৰ প্ৰস্তুতিৰ ক্ষেত্ৰত চাউল ভোজনৰ কাৰণে চাউলেই বুলি নহয়, যাৱতীয় খা খৰচ কথা বতৰা এই সমগ্ৰ গোটেই প্ৰক্ৰিয়াটো সামৰি কমাৰ খাটোৱাল 115/1 নম্বৰ প্ৰাথমিক শাখাই এই প্ৰায় 15 বিঘা মাটি খেতি কৰিবলৈ প্ৰস্তুতি চলাই ৰোৱা কাৰ্য আৰম্ভ কৰি আছে।